ফ্ৰেণ্ড জিশানক স্কুলত পঠাই দিলোঁ। কালিৰ পৰা এক্সাম, তথাপিও আজি যাবলৈ কৈছে, মিছে মানে নোটিচ দি দিছে মোবাইলত, নাজানো কিহৰ কাৰণে যাব কৈছে। তো সেইকাৰণে মানে পঠিয়াই দিলোঁ। আজি মানে পঠোৱাৰ মানে ইচ্ছাই নাছিল স্কুলত, কাৰণ কালিৰ পৰা এক্সাম যিহেতু, আজি ঘৰতে অলপ প্ৰেক্টিচ কৰিবলৈ মানে ৰিভাইজ দিবলৈ খুজিছিলোঁ, কিন্তু নহ'ল। মানে মিছে নোটিচ দিছে যাব লাগে, কালি গ্ৰুপ ফটো মানে তুলিছে একপি, নাজানো আজি আকৌ কি কৰিব, সেইকাৰণে দি পঠিয়ালোঁ। আৰু দি পঠিয়াই ঘৰখন গুচাই ল'লোঁ একেবাৰে, নিজে ঘৰখন গুচাই ল'লোঁ একেবাৰে, পৰিষ্কাৰ কৰি ল'লোঁ। তো এতিয়া পাকঘৰত যাম চাহ খাবৰ কাৰণে, চাহ খোৱা নাই এতিয়ালৈকে। তো চাহ খাই তাৰপিছত মানে ৰন্ধা বঢ়াটো কৰিম, কৰি আকৌ জিশানক ল'বৰ কাৰণে আজি যাম। জিশানৰ আপাই ক'লে যাবলৈ, তো আজি আকৌ লৈ আহিব লাগিব স্কুলৰ পৰা। তো চাই থাকক, এতিয়া কিচেনত যাই চাহ একাপ খাই লওঁ, খাই তাৰপিছত ৰন্ধা বঢ়া ষ্টাৰ্ট কৰি দিম। সেইটোৱে কাম আমাৰ, ৰন্ধা বঢ়া কৰিবই লাগিব। তো চাই থাকক। তো গাইজ, চাহ একাপ খাই ল'লোঁ, তাৰপিছত ৰন্ধা বঢ়াত লাগি পৰিলোঁ। আৰু এইটো হ'ল আমি ঘৰুৱা ভাষাত ফুলটি কালার ডালি বলে কও। তো সেই ডালিখিনি আৰু ওই যে মই যে কৈছিলোঁ পাথরের কারণে আনিছে, তো এইটো ডালি এনেকৈ বনাই খালেও ভাল। তো এই ডালিখিনি মানে খোৱা বহুত ভাল, মানে পেটৰ কাৰণেও বহুত ভাল। তো আজি সেইকাৰণে বনাই আছোঁ। তো ডালিখিনি ফার্স্টত অলপ ফ্রাই কৰি লৈছোঁ, তাৰপিছত শিল যে আছে, শিল পাতা আছে ন, সেই শিলখিনি দি মানে কুলাত হেৰি কৰি লৈ তাৰপিছত গ্রিন্ডার কৰি ললোঁ, অলপ ভালকৈ মানে গ্রিন্ডার কৰি ললোঁ। তো এইপিনে চাওক, লাবড়া বনাই আছোঁ মানে মিশাল সবজি। আৰু ইয়াত কি কি দিছোঁ জানেনে, আলু দিছোঁ, বেঙেনা, বন্ধাকবি, গাজৰ, টমেটো আৰু কিবা কিবি দিছোঁ, দি মাছৰ মূৰ যে থাকে সেইখিনি দি মানে বনাই আছোঁ। আৰু এটা ডাঙৰ মাছৰ মূৰ আছিল, সেইটো মানে এইফালে লাবৰাত দিছোঁ আৰু এইফালে অলপ মানে এটামান এবাটি থৈছোঁ এই দালিৰ কাৰণে। এই দালিটো মানে মাংস দি নহ'লে মাছ দি, মাছৰ মানে মূৰটো দি বনালে বহুত ভাল হয় খাবলৈ। আৰু ইয়াত চাওক, পানী গৰম দি দিলোঁ দালিৰ কাৰণে, আৰু কেঁচা জলকীয়া, পিঁয়াজ আৰু অলপ নিমখ দি পানীখন মানে গৰম কৰি লওঁ আগত ভালকৈ। তাৰপিছত এই দালিখিনিত অলপ পানী দি দিম, দি মানে মিহলাই লওঁ, নহ'লে গৰম পানীত এনে দালিৰ গুড়িখিনি দিব চাব গোটা গোটা ধৰি যায়, সেইকাৰণে অলপ ঠাণ্ডা পানী দি ভালকৈ মিহলাই লৈ তাৰপিছত হ'ল গৰম পানীত দিলে বহুত ভাল হয়, মানে গোটা গোটা নধৰে, ভালকৈ মানে মিহলি হৈ যায় পানীৰ লগত। তো এইপিনে চাওক হেৰি হৈ আছে, আৰু এইপিনে পানীখিনিও গৰম হৈ আহিলে, লাবৰাখিনিও হৈয়ে গ'ল প্ৰায়, আৰু এইফালে পানীখিনি গৰম হৈ গৈছে। ইয়াত এতিয়া মানে দালিখিনি দি দিম, অলপ অলপকৈ দি তাৰপিছত অলপ মছলা গুড়ি দিম আৰু অলপ হালধি গুড়ি দিম, দি ভালকৈ মানে গৰম হ'বলৈ দিম। আকৌ এটা উতলাবৰ কাৰণে অলপ সময় মানে গেছত ৰাখি দিম। তো উতল উঠি গৈছে আৰু এইপিনে লাবৰাটো পানী শুকাই গৈছে একেবাৰে, অলপ অলপ পানী আছে। তো এতিয়া নমাই ল'ম, আৰু মোৰ জাজনীয়ে চাওক ইমানখিনি বাচন হৈছে ৰাতিপুৱা চাহ খোৱাৰ পিছত, সেই বাচনখিনি মানে মাজি আছে আৰু মই এইফালে ৰন্ধা বঢ়া কৰি আছোঁ। আৰু এইপিনে চাওক, এই মাছৰ মূৰৰ যে মই কৈছিলোঁ অলপ কাটা ৰাখিছোঁ দালিৰ কাৰণে, তো সেইখিনি যে এইখিনি, আৰু প্লেটত কেঁচা জলকীয়া, পিঁয়াজ, ধনিয়া পাত মানে কাটি থৈছে মোৰ জাজনীয়ে। তো মাছৰ সব্জিখিনি হৈ গ'ল, আৰু দালিখিনি এতিয়া সম্ভাৰ দি দিওঁ। আমি সম্ভাৰ কওঁ, নাজানো আপোনালোকে কি কয় সেইটো ভাষা মোৰ জানা নাই। তো পিঁয়াজ দি জিৰা দিম অলপ, গোটা জিৰা আৰু তেলত দি তাৰপিছত দালিখনিয়ে ছাৰি দিম, তাৰপিছতে হৈ যাব আমাৰ ফুলটি কালাৰ দালি মাছৰ মাথা দি। তো এইটো খাবলৈ বহুত টেষ্ট আৰু খোৱাও বহুত ভাল, মানুহে খায় এনেই খায়, অলপ বয়স হ'লে চাব বুঢ়া মানুহবিলাক বহুত খায়, কাৰণ গেছৰ প্ৰব্লেম বাঢ়ি যায়, সেইকাৰণে এই দালিখন ভিজাই থৈ খাব পাৰি, আকৌ দালি বনাই বা হেৰি চপ বনায়ো খোৱা যায়। তো লাবৰাখিনি হৈ গ'ল, দালিখিনি হৈ গ'ল, এতিয়া ৰুমটো পৰিষ্কাৰ কৰাৰ সময়। তো ৰুমটো চাওক কিমান লেতেৰা হৈ গৈছে, ৰন্ধা বঢ়া কৰাৰ পিছত চাব ৰুমখন ইমান লেতেৰা হৈ যায়। আৰু মোৰ জাজনী এতিয়াও মানে বাচন বৰ্তনবিলাক ধুইয়ে আছে, কাৰণ বহুতখিনি বাচন বৰ্তন হৈ গৈছিল। তো মই ৰুমখন একেবাৰে ক্লিন কৰি ল'লোঁ, এতিয়া মোৰ জাজনীয়ে ৰুমখন মানে মুচি দিব আজি, মই মোচা মানে নহ'ব মোৰ। তো মোৰ জাজনীয়ে মুচিব আজি, মই ভালকৈ ঝাৰু টাৰু দি দিলোঁ আৰু মুচি লৈ দিলোঁ। আৰু বাহিৰত চাওক কিমান ধুনীয়া ধুনীয়াকৈ ৰ'দ দিছে আজি, মোবাইলৰ কেমেৰাত মানে ভালকৈ দেখাব পৰা নাই, বহুত ধুনীয়াকৈ ৰ'দ দিছে আজি, ৰ'দ উঠি গৈছে, চাইছেনে, সকলো কাপোৰ বাহিৰত মেলি দিছোঁ। বন্ধু বান্ধৱীসকল, সকলো কাম কৰা কমপ্লিট, কাম চাম কৰি আহিলোঁ, চালে আপোনালোকে ৰন্ধা বঢ়া হৈ গ'ল। তো আহি বহি আছোঁ, আৰু জিশানক লোৱাৰ মানে ল'বৰ কাৰণে যোৱাৰ কথা আছে, কিন্তু মানে ইমান বেয়া লাগি আছে যোৱাৰ মানে ইচ্ছাই নাই। তো মিষ্টাৰক ফোন কৰি কৈ দিলোঁ যে লৈ আহক,
মই আৰু না যাও যদি দোকানত বেছি ভিড় নাথাকে তেনেহ'লে যাই লৈ আহোঁ আৰু মানে সি গ'লে বাইক দি যায় জলদি জলদিকৈ লৈ আহিব পাৰে আৰু মই গ'লে মানে টোটো দি যাওঁ বহুত সময় ৰখি থাকিব লাগে ৰাস্তাত টোটো হোৱাত মানে ভালেই নালাগে আৰু কাম চাম কৰি মানে এনেই লৰালৰিকৈ ইমান লৰালৰিকৈ যোৱাৰ মানে হেৰি নাথাকে ভাল নালাগে একেবাৰে ভাল নালাগে সেইকাৰণে কৈ দিলোঁ লৈ অহাৰ কাৰণে আৰু মই এতিয়া মানে অলপ জিৰণি ল'ম ইমান মানে সকলো কাম কাম কৰি মানে এতিয়া আজৰি লোৱাৰ সময় তো এতিয়া জিৰণি ল'ম আৰু ফ্ৰেণ্ডছ কালি যে এটা ভিডিঅ' দিছোঁ মই আপলোড তো সেই ভিডিঅ'টো কিন্তু আপোনালোকক মানে ইউটিউবৰ পৰিবাৰৰ মানে ইউটিউবৰ ফেমিলিত যে মানুহখিনি আছে তেওঁলোকক মই কোৱা নাই কাৰণ তেওঁলোকে মোক মানে কেতিয়াও বেয়াকৈ কমেণ্ট কৰা নাই কেতিয়াও বেয়াকৈ মানে কোনো কথা কৈ পোৱা নাই সেইকাৰণে মই তেওঁলোকক বহুত ছাপোৰ্ট কৰোঁ তেওঁলোকৰ মানে ভিডিঅ'জ দেখোঁ লাইক কৰোঁ কমেণ্ট কৰোঁ আৰু নতুন নতুন যদি চাওঁ ছাবস্ক্ৰাইব কৰি দিওঁ তো মই জানো যে মোকো মানে সকলোৱে সহায় কৰি আছে ছাপোৰ্ট কৰি আছে আগবাঢ়ি যোৱাত তো ময়ো তেওঁলোকক কৰি আছোঁ ছাপোৰ্ট আপোনালোকক মানে তো আপোনালোকক সেইখিনি কথা কৈ পোৱা নাই এইখিনি কথা মানে আছে কিছুমান মানুহ আনো তো তেওঁলোক কিন্তু নাম কোৱা নাই মই নাম ক'ব নাযাওঁ তো সেইখিনি মানুহক কৈছোঁ তো আপোনালোকক কোৱা নাই বেয়া নাপাব ভিডিঅ' যদি চাইছে কালিৰ তো বেয়া নাপাব কালি এটা কমেণ্ট পাইছিলোঁ যে গীতাঞ্জলি গগৈ বা ব্লগ গীতাঞ্জলি গগৈ ব্লগছ সেই বাজনীয়ে মোক এটা কথা কৈছিলে তো সেইটো কমেণ্টতে এনচাৰ দিব চাইছিলোঁ কিন্তু ভাবিলোঁ যে ভিডিঅ'ত দি দিম বাই সুধিছিল যে বিছনাখন পৰা পাৰিলা সেইখিনি ঠিক আছে কিন্তু লাষ্টত কিয় ঝাৰু দিলা সেইটো মানে বুজি পোৱা নাই সেই বাজনীয়ে তো বা মই মানে বিছনা পাৰি তাৰপিছত এনে এটা ঝাৰু বনাইছোঁ সেই ঝাৰুখনো খালি বিছনাই ঝাৰু দিওঁ বিছনা ঝাৰা ঝাৰু আমাৰ ইয়াৰ মানুহ সকলোৱে দিয়ে তো কিনাও পোৱা যায় কিনাও আছে মোৰ তাত সেইটো দি মানে ভাল নহয় ঝাৰু দিয়া সেইকাৰণে এনেকৈ বনাই লৈছোঁ মই আৰু বিছনাখন পাৰি ঝাৰু দিলে মানে বিছনাত যদি কিবাকিবি লাগিও থাকে মানে কিবাকিবি পৰি থাকে সেইকাৰণে আঁতৰি যায় কাৰণ মই বেড কভাৰটো তুলি ঝাৰি নাপাৰোঁ যে যেনেকুৱা থাকে তেনেকুৱাই পাৰি তাৰপিছত ওপৰে দি ঝাৰু দি দিওঁ সেইটো এটা মানে হেৰি হয় আৰু সপ্তাহ মূৰে মূৰে মানে বিছনা বেড কভাৰটো ধুই দিওঁ সেইকাৰণে মানে মই তেনেকৈ দিওঁ তো সেইটোৱে আপোনাৰ মানে কমেণ্টৰ এনচাৰটো দি দিলোঁ তাৰ কাৰণে মানে মই তেনেকৈ ঝাৰু দিওঁ আৰু কোনো মানে হেৰি নাই সেইটোৱে কাৰণ তো আৰু কি ক'ম আৰু এজনী কৈছে যে বেডৰুমটো ভালকৈ সজাইছা বহুত ভাল লাগিছে তো বা থেংকছ আপোনাক নামটো কি আছিল মই কমেণ্টটো মানে স্ক্ৰীণত দি দিছিলোঁ চাব আপোনালোকে নামটো বা কি আছিল পাহৰি গ'লোঁ তো বা আপোনাক থেংক ইউ আৰু সজোৱা নাই মানে এই ঘৰবিলাক মানে আমাৰ পুৰণি ঘৰ হয় মোৰ শহুৱেক কৰা ঘৰ এতিয়ালৈকে আমি কৰা নাই ঘৰ তো প্লান আছে সন্মুখত কৰিম তো নাজানো কেতিয়া কৰোঁ আল্লাই কেতিয়া হেৰি ৰাখিছে কৰিম আৰু আৰু মানে জেচমিন বা গোৱালপাৰাৰ হয় মানে সেই বাই সুধিছিল এদিন যে জিশানৰ স্কুলখনৰ নাম কি তো জিশানৰ স্কুলখনত মই মানে কমেণ্টত জনাই দিছোঁ আপোনাক তথাপিও কৈ দি আছোঁ জিশানৰ স্কুলখন হ'ল মিছন স্কুল এছ টি ফ্ৰান্সিছ ডিচেল স্কুল বহলপুৰ বহলপুৰ মানে ঠাইটোৰ নাম বহলপুৰ সেইকাৰণে তো মিছন স্কুল হয় মিছনাৰী স্কুল ইংলিছ মিডিয়াম তো তাতে দিছোঁ আমাৰ মানে চাপৰত ভাল স্কুল নাই আছে কেইটামান আছে কিন্তু সেইটো স্কুল আৰু নাম কৰা স্কুল হয় সকলো মানে ভাল মানে সকলোৱে ভাবে যে ভাল আৰু ইংলিছ ক'ব পায় মানে জলদি জলদিকৈ ইংলিছটো মানে টকিং কৰিব পায় সেইকাৰণে আৰু দিয়ে আৰু ইংলিছ মিডিয়াম আছে কিন্তু মানে সেই ষ্টুডেণ্টবিলাক মানে ইমান জলদিকৈ ইংলিছ টকিং কৰিব নাজানে আৰু সেই স্কুলখনত মানে ইংলিছ টকিং কৰা মানে জলদি জলদিকৈ শিকাই পেলায় সেইকাৰণে আৰু দিয়া আৰু বহুত ভালো ৰিজাল্টো কৰে ভাল আৰু ইয়াত আৰু বহুত স্কুল আছে কিন্তু সেইটো নাম কৰা স্কুল হয় সেইকাৰণে সেই স্কুলটোতে দিছোঁ গৈ আছোঁ আমাৰ ঘৰৰ পিছপিনে মানে লাউৰ পাত আনিবৰ কাৰণে গৈ আছোঁ ৰাতি মানে সিজাই মানে হেৰি কৰিম চাটনি বনাম বহুত ভাল লাগে লাউৰ পাত সিজাই চাটনি বনালে খাবলৈ বহুত টেষ্টি হয় তো কেইটামান পাত ৰুবৰ কাৰণে আহিছোঁ আৰু মাখৰ গছবিলাক যে গাড়ীছে ইমান ডাঙৰ ডাঙৰ হৈছে চাব আপোনালোকে চাইছেনে কিমান ডাঙৰ ডাঙৰ হৈছে এতিয়া চাবলৈ ভাল লাগিছে না গ্ৰীণ গ্ৰীণ কালাৰ হৈ গৈছে ইমান ডাঙৰ ডাঙৰ হৈছে পানী দিছে আৰু এই যে লাও গছ হয় ইয়াৰে পৰা গোটেই মানে কেইটামান মই পাত ল'ম এতিয়া নাই পাতে নাই চাগৰ যে দুই তিনিটাই পাওঁ সেই দুই তিনিটাই লৈ যাম কাৰণ মই আৰু মিষ্টাৰে খাওঁ
সকলোৱে খাব চাগে, অলপ অলপকৈ খালে হৈ যায়। এইবিলাক বস্তুটো আৰু বেছি নাখায় মানুহে। তো কৈ আহোঁ আগত, যাৰ গছ তাক আগত কৈ আহোঁ, তাৰপিছত পাৰি ল'ম। এইটো হয় ঘৰ তাৰ, তো কৈ আহোঁ যায়। লৈ আহিলোঁ কেইটামান পাত, এই যে লাউৰ পাত, ইমান ধুনীয়া কিচকিচিয়া। ৰাতি মানে সিজাই চাটনি বনাম, এতিয়া আৰু নবনাওঁ। এতিয়াতো দালি বনালোঁ, ভুলটিকালৰ দালি, তাৰপিছত লাবৰা বনালোঁ মাছ দি, মাছৰ মাথা দি। তো এইখিনি দি খোৱা হৈ যাব, যে চাৰিজন মানুহ আমি। তো এইখিনি ৰাতি বনাম, মই বহুত ভাল পাওঁ এইবিলাক খোৱা, সেইকাৰণে লৈ আহিলোঁ। জিচান অহাৰ সময় হৈয়ে গ'ল, প্ৰায় আহিবই আৰু অলপ সময় পিছত। তো ফ্ৰেণ্ডছ, ঘৰত আহি চাওঁ, জিচান ঘৰত আহি পৰিছে। তো এতিয়া জিচানৰ কাপোৰ চাপোৰ খুলি দি গা ধুৱাই দিওঁ আৰু ময়ো গা ধুই ল'ম। তাৰ আগত জিচানৰ বহীখন আজি চাম, কাৰণ জিচান কৈ আছে যে স্কুলত তুমি লেটকৈ পঠাই দিছা, সেইকাৰণে মোৰ মানে লিখা লেট হৈ গৈছে, মই লিখিব পৰা নাই। তো সেইকাৰণে মই ভাবিলোঁ অলপ চাই দিওঁ কি হৈছে। তো এম আৰু এন লিখিবলৈ দিছিল, সেইটো লিখিব পাইছে, কিন্তু 14 লিখিবলৈ দিছিল নাম্বাৰছত। তো সেইখিনি আৰু লিখিব পৰা নাই, কাৰণ তেওঁ মানে কৈ আছে যে আজি লেটকৈ পঠাই দিছে, সেইকাৰণে বোলে চাগে এনেকুৱা হৈছে। তো এইটো ঘৰত কৰাব লাগিব। কি যে পাইছে এটা, কি ক'ম, গোটেই স্কুলৰ পৰা আহিয়ে হেলমেটটো লৈছে খেলিবৰ কাৰণে। আৰু কয় কিমান দিন পিছত মানে হেলমেটটো পালোঁ মই, এই হেলমেটৰ আশা আছিল, মোৰ সপোন আছিল এটা হেলমেট আনিম মই, এনেকুৱা কৈ কয় জানেনে। ইমান সৰু মানুহৰ আকৌ আশা থাকে, সপোন থাকে, এইবিলাক কৈ চাওক কিচ কৰি আছে, চাইছেনে, চাওক চাওক চুমা দি আছে। আমাৰ এইটো হয় কি জানেনে, পাগলা পাগলা পগলা হয়, এইটো আমাৰ পগলা হয়। আৰু এতিয়া ময়ো গা ধুই আহোঁ, বাৰ দিনে 12:30। স্কিনত অলপ এইটো লগাই লওঁ, ক্লিনজিং হয়। তো ফ্ৰেণ্ডছ, গা পা ধুই আহি ইয়াত বহি আছোঁ আৰু জিচান চাওক খেলি আছে হেলমেটটো পিন্ধি। তেওঁৰ গাড়ী দি খেলি থাকে আৰু কৈ থাকে, এইটো মোৰ বাইক আৰু এইটো মোৰ হেলমেট, মোৰ আব্বাৰ নিচিনা হওঁ মই। তো ফ্ৰেণ্ডছ, গা পা ধুই ভাত চাত খাই মিষ্টাৰ আহিছিল গ'লগৈ, সেইখিনি আৰু ভিডিঅ' কৰা নহ'ল। তো টোপনিও গৈছিলোঁ, তাৰপিছত উঠিলোঁ, আবেলি চাহ খালোঁ, সেইখিনিও আৰু কৰা নহ'ল। জিচানক পঢ়াত বহাইছিলোঁ, পঢ়ি উঠিল, পঢ়ি উঠি এতিয়া খেলি আছে, চাইছেনে কেনেকৈ মানে বাগৰি আছে। বিচনাত পৰি গ'লে দুখ পাব, কিন্তু সেইটো আৰু কোনে কয়, মানে কাৰ কথা কোনে শুনে, তেনেকুৱা হৈছে। তো খেলিবলৈ দি দিছোঁ খেলুক। তো তাই চাওক এতিয়া হিন্দী দি মানে ভইচ দি আছে যে মাম্মি কা চেনেল কো সাবস্ক্রাইব কর দেনা। তো ওইটো মানে হেটু হেখিনি ভয়েস কাটি গল, মই মানে রাখিব নোৱাৰিলোঁ। আৰু জিশান যে এনেকৈ খেলিছিল, মই কৈলোঁ যে বিছনাখন মানে পৰিষ্কাৰ কৰা, এতিয়া লেতেৰা কৰি পেলাইছা, পৰিপাটি কৰি লোৱা, ইমান আউল চাউল কৰিছা। তো তেওঁ কৰি আছে, চাইছেনে ইমান ধুনীয়াকৈ কৰিলে। আৰু মই মাজে সময়ে জিশানক কওঁ, মানে জিশান যদি লেতেৰা কৰে, অপৰিপাটি কৰে, তো জিশানক পৰিপাটি কৰিবলৈ কৈ দিওঁ আৰু কৰি দিয়ে। তো ফ্ৰেণ্ডছ, ভাত খাবলৈ গৈছিলোঁ, ভাত চাত খাই আহিলোঁ, আহি চাইছোঁ জিচান আৰু নাফিচ মানে হেলমেট পিন্ধি মোবাইল চাই আছে। ইমান গৰম আজি দিছে, জিচান একেবাৰে ঘামি গৈছে, চাবনে আপোনালোকে, চাওক, ৰ'ব আপোনালোকক দেখুৱাই আছোঁ, চাওক ইমান ঘামিছে, তথাপি হেলমেটখন পিন্ধি আছে। আৰু হেলমেটৰ ভিতৰত ইমান ডাঙৰ ডাঠ এটা কাপোৰ আছে, মানে গৰমৰ কাপোৰৰ নিচিনা, সেইখিনি মানে মূৰত ৰাখিলে মূৰটো ঘামি যাব। তো তেওঁলোকে তথাপিও এনেকৈ ৰাখি মানে লগাই ৰাখিব। স্কুলত যে যায় সেইখিনি সময় নাজানো কেনেকৈ থাকে, স্কুলৰ পৰা আহি হেলমেটখন যে হাতত লয়, আপোনালোকেতো চালে জিচান গা পা ধুই কেনেকৈ মানে হেলমেটটো হাতত ল'লে। তো তেনেকৈ মানে যিমান সময় থাকে তিমান সময় মানে হেলমেটটো হাতত ৰাখে আৰু খেলে, মানে তেওঁলোকে এটা বস্তু পালে মানে সময়খিনি মানে প্ৰত্যেকটো সময়ত সেইখিনি বস্তু চাব লাগিব, হাতত ৰাখিব লাগিব, তেনেকুৱা। তো ফ্ৰেণ্ডছ, বাই আজিৰ কাৰণে, গুড নাইট।